গুড মর্নিং সুপ্রভাত নমস্কার সকলকে স্বাগতম জানালো মূর ইউটিউব চ্যানেল লৈ গা পা ধুই রেডি আজি এটা ধামাকা ঠাইত গৈ আছো চাই থাকিব আপনালোকে নিশ্চয় থাম্বনেলটো চাই গম পালে আগতে মই কেতিয়াও যোৱা নাই এইবার প্রথম তো বলক আপনালোকেও 9:05 বাজিলে এতিয়া বৰুৱা আহি পাইছে আমাৰ ইয়া বৰুৱা ভাইটি আহি পাইছে গৈ আছো আর এন ব্লকক লবলক চাহ বাগানৰ মাজে মাজে সুন্দৰ দৃশ্য উপভোগ কৰি আমি গৈ থাকিলোঁ পাতিলাদহাত থকা মা বুঢ়ী মহাৰাণী মন্দিৰলৈ বঙাইগাঁও টাউনৰ পৰা পাতিলাদহাৰ দূৰত্ব প্ৰায় 30 কিলোমিটাৰ গৈ গৈ আমি আই নদীৰ দলং পালোঁ সেইখন এখন ট্ৰেইন গৈ আছে কেমেৰা ইমান জাষ্টিচ কৰিব পৰা নাই তমাম ভিৰ ট্ৰাফিক জাম আজি যে যাই পাম না নাই চাওক পুৰা ট্ৰাফিক জাম এয়া দূৰ দূৰণিৰ পৰা অহা গাড়ীবোৰ শাৰী শাৰীকৈ গৈ আছে বিভিন্ন ঠাইৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজৰ এয়া সমাগম গেটখন আহি পালোঁ আদৰিছ শ্ৰী শ্ৰী মা ঠাকুৰাণী মন্দিৰলৈ গাড়ীৰ পৰা নামিলোঁ নামি এয়া মন্দিৰত যাম কিমান দূৰ নাইটোৱে নেকি মন্দিৰ গেটখন আহি পালোঁ মা বুঢ়ী ঠাকুৰাণী পূজাখন এই পূজাখন জেঠ মাহৰ আপোনাৰ অমাৱস্যাৰ দিনাখন পতা হয় প্ৰত্যেক বছৰে তো আহি পালোঁ এখন ধুনীয়া গেট দেখাই আছো বৰাইলুং সদায় ভক্তপ্ৰাণ ৰাইজৰ আমাৰ কচ ৰাজবংশী সংসাৰে হতোৱা এখন ধুনীয়া সুন্দৰ এনেকে ভিৰৰ মাজেৰে আমি মন্দিৰলৈ গৈয়ে থাকিম যান বাহনৰ প্ৰৱেশ নিষেধ এতিয়া কেইটা বাজিলে 11:05 আমি ওলাইছিলোঁ আমি চাউণ্ড টাউন বজাত ওলাইছিলোঁ আমি তো
এঘাৰটা পাঁচ বজি যাওঁ, মোটামুটি দুই ঘণ্টাই হয় আৰু। পাম আৰু মন্দিৰ পালোৱে আৰু, বিকি অলপ আছে, নাম 100 মিটাৰ 100 মিটাৰমান আছে। ভাইসকলে নাম চাম গাই আছে, শুনা যাই আছে ইয়াৰ পৰা। মানে বহুত ৰাতিপুৱা আৰম্ভ হৈছে মানে পূজা, এয়া মানুহ বলি চলি দি মানুহ ঘূৰি গৈ আছে বহুতে, যাৰ যাৰ যি যি মনৰ কামনা। কিন্তু ভিৰ বহুত দেখা গৈছে, বাপৰে বাপ, ভিৰ চাওক। বাপ রে কি মানুষ, সব এটা 360 ভিউ। A few moments later. তো আমি তিনিওজনে পূজা দিলোঁ, পূজা দি পাতি উঠিলোঁ। বহুত গৰম, আমি অৱস্থা নাই, অৱস্থা বেয়া একদম, আমি আৰু এইবোৰ ভিৰ চাওক কেনেকুৱা ভিৰ, বাপৰে বাপ, মন্দিৰৰ ভিতৰত যাব নোৱাৰি ভিৰৰ কাৰণে। A few moments later. এয়া হ'ল গৰম গৰম ৰুটি, তৰকা, পিঁয়াজ আৰু আলু ভাজি, আৰু এয়া গৰম চাহ, মজাই বেলেগ। ৰাতিপুৱাৰ পৰাতো একো খোৱা নাই, এতিয়া আমি 1:30 বাজিলে এতিয়া ব্ৰেকফাষ্ট কৰি আছোঁ। মই কাইলৈ লগ পাই আছোঁ। তো খালোঁ দালোঁ, এতিয়া প্ৰায় 1:45 হ'ল, এতিয়াহে ব্ৰেকফাষ্ট কৰিলোঁ, এতিয়া ঘৰৰ ফালে যাওঁ। আহি আহি ইমান ধুনীয়া বঙাইগাঁও বীজৰা চাহ বাগিচা আহি পালোঁ, চাওক ইমান ধুনীয়া পৰিৱেশ। তো আজি আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। তো যদি ভিডিঅ'টো ভাল লাগিছে কি কৰিব, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব একদম ফটাফট কৰি দিব, মই দেৰি কৰি লাভ নাই। গৰিয়া।